বৃহস্পতিবাৰে সন্ধিয়া 7 বজাত মৰিগাঁও আৰক্ষীৰ চোৰাংচোৱাই চলোৱা এক অভিযানত 2 লাখ নকল টকাসহ এজন লোকক আটক কৰিবলৈ সক্ষম হয়। মৰিগাঁও জিলাৰ ফেলগুৰি আৰক্ষী থানাৰ অন্তৰ্গত হাঁচৰা গাঁৱৰ পৰা ইকৰামুল হুছেইন নামৰ ব্যক্তিজনক নকল ধনখিনিৰ লগতে নকল টকা বনাবলৈ ব্যৱহৃত কিছুমান অবৈধ কেমিকেলসহ আটক কৰে চোৰাংচোৱা দলটিয়ে। মৰিগাঁও আৰক্ষীৰ চোৰাংচোৱাই ইকৰামুল হুছেইনক ফেলগুৰি আৰক্ষীৰ সহযোগত জেৰা অব্যাহত ৰাখিছে। উল্লেখ যে ধৃত ইকৰামুল হুছেইন বহুদিনৰ পৰা সাধাৰণ খাতি খোৱা ৰাইজক এনেকৈ ৰাম ঠগন দি জেল হাজতলৈ গৈছিল যদিও কোনো তথ্য প্ৰমাণ নোহোৱা আজিলৈকে কৰায়ত্ব কৰিব পৰা নাছিল আৰক্ষীয়ে। অৱশেষত কুখ্যাত ইকৰামুল হুছেইনক হাতেলুতে আটক কৰাত অঞ্চল ৰাইজে ভূয়সী প্ৰশংসা কৰা পৰিলক্ষিত হৈছে। জিলা প্ৰশাসনৰ লগতে চোৰাংচোৱা বিভাগক মানে ইকৰামুল হুছেইন বুলি হাঁচৰা গাঁৱৰ এজন ল'ৰাই বহুদিনৰ পৰা এনেকৈ ডুপ্লিকেট টকা বনাই মানুহক ৰাম ঠগন দি আছিলে বুলি আজি তেওঁ হওঁতে খবৰ খাতি লৈ তেওঁৰ ঘৰত এটা জেগাত ৰেড কৰোঁ তাতে কিছুমান কেমিকেল আৰু নথি পত্ৰ কাগজ পইচা বনোৱা তেনেকৈ পোৱা হয় সুধি ফুটি থকা তাত লৈ যোৱা। মৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।